वेलकम और वेलकम बैक टू माय चैनल सोनास निवल आखा करिसु फ्रेंड्स आपनलोकर ভাল মোর জানিবা ভালে হয় फ्रेंड्स আজি মই আকো এটি নতুন ভিডিও ল আপনালোকৰ ওচৰলৈ আহিছো আখা করিছো ভিডিওটো আপনালোকে হেখলৈকে চাব আৰু লাইক কমেন্ট শেয়ার কৰিব আৰু যিবিলাকে মোৰ চেনেলটো সাবস্ক্রাইব নাই কৰা হেতে যেন সাবস্ক্রাইব কৰি দিয়ে আৰু কাখতে দফা বেল আইকনটো প্রেস কৰি দিব फ्रेंड्स আৰু যদি আপনালোকে বিচাৰে মোক ইনষ্টাত ফলো কৰিব পাৰে फ्रेंड्स মোৰ হেন্ডেলটো আপনালোকক দি দিম মই সাইডত তো মই ভাবিলো জুলরি কালেকশন বহুত দিন পরে দিম দিমতে আছিল সো আজি ফাইনালি শুট করিলো ভিডিওটো ইয়ারিং কালেকশনটো অলরেডি দিয়া হৈ গৈছে সো আজি ভাবিলো জুলরি মানে নেক পিস চোকার এনেকুৱা টাইপৰ দি দিও একচুয়ালি মোৰ তাত ইমান এনেকুৱা কালেকশন নাই যি কেইটা ভাল লাগে মোৰ ফেভৰেট হয় কেইটাকে দেখাম বুলি ভাবিছো আপোনালোকক সো আপোনালোকে ভিডিওটো চাব সেইখনকে সো এতিয়া স্টার্ট কৰি দিওঁ ভিডিওটো লেটস গেট স্টার্টেড ফ্রেন্ডস সো মোর ফার্স্ট নেক পিস তো হচ্ছে এইটো এইটো এনেকুৱা টাইপৰ অক্সিডাইজ জুৱেলাৰী হয় এইটো মই ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিছিলোঁ ইয়াৰ লিংকটো যদি মই বিচাৰি পাওঁ আপোনালোকক দি দিম সো মই ইয়াৰ পিন্ধি কিনে দেখাই আছোঁ ভিডিঅ'ত চাব আপোনালোকে এয়া এইটো কেনেকুৱা লাগিছে জনাব ফ্ৰেণ্ডছ এইটো আপোনালোকে যিকোনো ড্ৰেছৰ লগতে পিন্ধিব পাৰে টপ বা শাড়ি বা মেখেলা চাদৰ লগতো পিন্ধিব পাৰে ষ্টাইল কৰি অকণমান পিন্ধিলে বহুতো বেছি ভাল লাগে সো এইটো ফাৰ্ষ্ট মোৰ নেক পিচটো মোৰ ছেকেণ্ড নেক পিচটো হৈছে এইটো এইটো এটা এইটো অক্সাইডাইজ জুৱেলাৰী হয় এইটোও মই অনলাইনতে লোৱা ফ্লিপকাৰ্টতে লোৱা আছিলে এইটো এইটো মোৰ ফেভৰেট হয় এইটো আপোনালোকে হয়তো বহুত ফেঞ্চি ড্ৰেছৰ লগত মোক দেখিছে বহুত ব্লগত দেখিছে হয়তো বহুত মানে এনেকুৱা কালেকশ্যন ভিডিঅ'ত মোক দেখিছে হয়তো এইটো এইটো মোৰ ফেভৰেট হয় মোৰ দামবিলাক মনত নাই এইটো বহুত ওৱান ইয়াৰমান হৈ গ'ল চ' আপোনালোকক মই লিংকটো যদি বিচাৰি পাওঁ লিংকটো দি দিম চ' এইটো মোৰ ছেকেণ্ড নেক পিচ তাৰপিছত গাইজ থাৰ্ডটো হৈছে এইটো এইটো এটা চকাৰ নেক পিচ হয় এইটো মই মিছত লোৱা হৈছিলে এইটো মই যদি ইয়াৰ কোডটো বিচাৰি পাওঁ তেতিয়াহ'লে দি দিম আপোনালোকক চ' এইটো মোৰ থাৰ্ড নেক পিচটো এনেকুৱা ইয়াত গ্ৰীণ কালাৰৰ পাথৰ আছে এইবিলাক ধুনীয়া লাগে বহুতে বেছি এইটো মেখেলা চাদৰৰ লগত পিন্ধিলে বহুতে বেছি ধুনীয়া লাগিব নেক পিচ হয় ইয়াত ৰেড কালাৰৰ গ্ৰীণ কালাৰ আৰু হোৱাইট কালাৰৰ পাথৰ আছে এনেকুৱা বহুতে বেছি ধুনীয়া হয় এইটো এইটো আপোনালোকে যি মেখেলা চাদৰ বা ড্ৰেছৰ লগত পিন্ধিব পাৰিব এইটো একচুৱেলি মই কিবা মেলাত লৈছিলোঁ মনত নাই বহুত দিন হৈ গ'ল চ' এইটো মোৰ ফৰ্ট নেক পিচটো ব্লেক কালাৰৰ এনেকুৱা মণিয়ে হয় কেইটা মণি ব্লেক আৰু গল্ডেন কালাৰৰ এনেকুৱা মণি লগোৱা আছে বহুতে বেছি ধুনীয়া লাগে এইটো কিন্তু পিন্ধিলে মানে চবৰ লগতে পিন্ধিব পাৰি চ' এইটো মোৰ ফিফ্থটো হয় নেক পিচ শেষ কৰিলোঁ আপোনালোকৰ কেনেকুৱা লাগিলে আৰু কোনডাল ভাল লাগিলে বেছিকৈ জনাব মোৰতো ক'লোৱে আপোনালোকৰ কোনডাল কোনডাল ফেভৰেট হয় চ' আপোনালোকৰ কোনটো কোনটো ভাল লাগিছে মানে ক'ব জনাব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছ ছাবস্ক্ৰাইব কৰিব যিবিলাকে নাই কৰা আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আকৌ এতিয়া নতুন ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ বাই বাই